তোমালো যিয়ে কল চাইছা যে এতিয়াও পলিটেকনিক এডমিশ্যন পোৱা নাই বা 2023 এডমিশ্যন ল'ব পৰা নাই, তো তোমালোকে ইয়াতে যিটো প্ৰিফাৰেঞ্চ এডিট বা মটিভেশ্যন সেইটো আজি ডেট আছিলে আৰু ইতিমধ্যে ইনেবল হৈ গৈছে। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে এতিয়া মটিভেশ্যন কৰিব পাৰিব, কিন্তু ইয়াতে কিছুমান টাৰ্মছ কণ্ডিশ্যন বা ইয়াতে ৰুল ৰেগুলেশ্যন দিয়া আছে যে সকলো ছাত্ৰ ছাত্ৰীসকলে ইয়াতে মটিভেশ্যন বা এডিট বা চেঞ্জ ইয়াতে কৰিব নোৱাৰে। কোনসকলে কৰিব পাৰে আৰু কোনসকলে কৰিব নোৱাৰে, কিয় কৰিব নোৱাৰে, তো গোটেইখিনি ইনফৰ্মেশ্যন বা গোটেইখিনি তথ্য তোমালোকৰ লগত আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ হ'লে চাই থাকিবা, নিশ্চয় সকলোখিনি বুজি পাবা। আৰু ভিডিঅ'টো চাৰ কথা তোমালোকৰ এটা ৰিকুৱেষ্ট, যদি ভিডিঅ'টো লাইক কৰে লাইক কৰিবা, চেনেলটো নতুন কৈছিলোঁ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ ফালৰ পৰা তোমালোকে ৰিকুৱেষ্ট যে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা। তো ডিটিএল ৱেবছাইট যিটো অফিচিয়েল ৱেবছাইট আছে dt.assam.gov.in, এই ৱেবছাইট নাহিবা আৰু ইয়াতে পলিটেকনিক এডমিশ্যন টেষ্ট বুলি দিয়া আছে, ইয়াতে ক্লিক কৰিবা আৰু ইয়াতে তোমালোকে দেখিবলৈ পাবা যে এডমিশ্যন বুলি এটা পৰ্টেল দি আছে, ক্লিক ইয়াৰ এলটমেণ্ট, ইয়াতে তোমালোকে ক্লিক কৰিবা। ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ এনেকুৱাকৈ আহি যাব। ইয়াতে তোমালোকে দেখিবলৈ পাবা যে ৰিভিজন বা আমাৰ যিটো মডিফিকেশ্যন ইজ লাইফ নাও, তোমালোকে ইয়াতে কি কৰিব লাগিব, ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে যেতিয়া ক্লিক কৰিবা তেতিয়া তোমালোকৰ কি হ'ব, ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থটো তোমালোকে দিব লাগিব। দিয়াৰ পিছত তোমালোকে কি লগ ইন কৰিব লাগিব। ইয়াৰ চাওক, মই ডাইৰেক্টলি ইয়াতে লগ ইন কৰিছোঁ। লগ ইন কৰাৰ পিছত এনেকৈ কিন্তু আহি গৈছে। চ' এনেকৈ কিন্তু অহাৰ পিছতে তোমালোকে ইয়াতে দেখিবলৈ পাবা যে ইয়াতে লিখা আছে যে ইউ আৰ নট এলিজিবল ফৰ দ্য ৰিভিজন বা মডিফিকেশ্যন ফৰ প্ৰিফাৰেঞ্চ, এনেকৈ দিয়া আছে। অৰ্থাৎ প্ৰিফাৰেঞ্চৰ বাবে তেওঁ কি ইয়াতে এলিজিবল নহয়, যোগ্য নহয়, এনেকৈ কিন্তু ইয়াতে লিখা আহিছে। তো কিয় এনেকৈ লিখা আহিছে, আপোনাৰ আহিছে নেকি আৰু কোনসকলৰ বাবে আহিছে, মই পিছত দেখুৱাই আছোঁ যে কেনেকৈ এডিট কৰিব। কাৰণ আমাৰ তাত তেনেকুৱা আছে যে যিসকল মটিভেশ্যন ইনেবল হৈ গৈছে অৰ্থাৎ এলিজিবল হয় তেনেকুৱা আমাৰ লগত আছে। তো ইয়াতে আপোনালোকে চাব লাগিব যে এলিজিবল টু ৰিভাইজ ৰিফাৰেঞ্চ এণ্ড পাৰ্টিচিপেট ইন থাৰ্ড ৰাউণ্ড অফ কাউন্সিলিং এণ্ড ওৱান নট বুলি লিখা আছে। ইয়াতে কিছুমান পইণ্ট দিয়া আছে, তোমালোকে ইয়াতে মাইণ্ড কৰিব লাগিব ইয়াতে কি কি দিয়া আছে অৰ্থাৎ কণ্ডিশ্যনবিলাক কি কি দিয়া আছে। ইয়াতে প্ৰথমে দিয়া আছে যে অল দ্য কেণ্ডিডেটছ হু হেভ নট প্ৰভিজন দিয়াৰ ছিট, অৰ্থাৎ যিসকলে ছিটটো ইয়াতে কি কৰা নাই, ফিক্সড কৰা নাই। চ' তেওঁলোকে ইয়াতে দিয়া আছে কেণ্ডিডেট হু হেভ নট গট এলটমেণ্ট আপ টু ছেকেণ্ড ৰাউণ্ড অফ কাউন্সিলিং, অৰ্থাৎ ছেকেণ্ড ৰাউণ্ড যিটো কাউন্সিলিং আহিছিলে, যিটো ৰিজাল্ট আহিছিলে ছেকেণ্ড ৰাউণ্ড এলটমেণ্ট, যিসকলে কি এতিয়াও ছিট এলটমেণ্ট সেইটোত পোৱা নাই, ছেকেণ্ড ৰাউণ্ডত ছিট এলটমেণ্ট পোৱা নাই। নেক্সট তিনি নম্বৰ দিয়া আছে যে কেণ্ডিডেট হু হেভ নট বিন ৰিজেক্টেড ডিউৰিং দ্য ডকুমেণ্টছ ভেৰিফিকেশ্যন এট দ্য টাইম অফ ৰিপৰ্টিং, অৰ্থাৎ কলেজত যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈছিলে ফাৰ্ষ্ট ৰাউণ্ড বা ছেকেণ্ড ৰাউণ্ডতে হওক, তেতিয়া তেওঁলোকে কি হৈছিলে যদি ৰিজেক্ট হোৱা নাই। ইয়াৰ পিছত চাৰি নম্বৰ যিটো অৰ্থাৎ লাষ্টত যিটো দিয়া আছে কেণ্ডিডেট হু গট, ইয়াতে দিয়া আছে এলটমেণ্ট ইন ৰাউণ্ড ওৱান অৰ টু, যিসকলে ফাৰ্ষ্ট ৰাউণ্ড বা ছেকেণ্ড ৰাউণ্ডত ছিট পাই গৈছিলে অৰ্থাৎ এলটমেণ্ট আহি গৈছিলে। তাৰপিছত লিখি আছে বাট ডিড নট টেক এডমিশ্যন আৰ নট এলিজিবল ফৰ ৰিভিজন বা মডিফিকেশ্যন অফ প্ৰিফাৰেঞ্চ, তেওঁলোকে ইয়াতে যোগ্য নহয়, অৰ্থাৎ যিসকলে এলটমেণ্ট পাইছে এবাৰ তেওঁলোকে ইয়াতে যিটো প্ৰিফাৰেঞ্চ মডিফিকেশ্যন এডিট বা প্ৰিফাৰেঞ্চ চেঞ্জ সেইটো তেওঁলোকে কৰিব নোৱাৰে। যিসকলে এতিয়াও এলটমেণ্ট পোৱা নাই তেওঁলোকেহে ইয়াতে কৰিব পাৰিব। তো এতিয়া আমি এইটো লগ ইন কৰিম যে কোনসকলে কৰিব পাৰে, তেওঁলোকৰ কেনেকুৱা আহে, আমি এতিয়া লগ ইন কৰি চাম। নেক্সট ইয়াতে তিনিটা নোট দিয়া আছে। ইয়াতে প্ৰথমতে যিটো দিয়া আছে সেইটো দিয়া আছে ইফ এ কেণ্ডিডেট ৰিভাইজ ইজ হাৰ প্ৰিফাৰেঞ্চেছ দেন দ্য নিউলি ছেট প্ৰিফাৰেঞ্চেছ উইল বি কনচিডাৰ্ড ফৰ আপকামিং ৰাউণ্ডছ অফ কাউন্সিলিং, ইয়াতে দিয়া আছে যদি কেণ্ডিডেট ৰিভাইজ কৰে, নতুনকৈ প্ৰিফাৰেঞ্চ দিয়ে বা ছেট কৰে বা চেঞ্জ কৰি দিয়ে, তেনেহ'লে নতুন যিটো প্ৰিফাৰেঞ্চ দিব সেইটোতে তেওঁলোকে আপকামিং যিবিলাক ৰাউণ্ডছ আহিব, যিটো ৰিজাল্ট আহিব, যিটো মেৰিট লিষ্ট আহিব, সেইটোৰ ওপৰতে তেওঁলোকৰ কি ডিপেণ্ড কৰিব, নিৰ্ভৰ কৰিব। হা, তাৰ নেক্সট যিটো দিয়া আছে যে দোজ কেণ্ডিডেট হু ডু নট ৰিভাইজ দেয়াৰ, যদি কোনোবাই যদি প্ৰিফাৰেঞ্চ এডিট নকৰে, মডিফাই নকৰে, তেনেহ'লে আগৰ যিবিলাক ইয়াতে প্ৰিফাৰেঞ্চ দিয়া আছিলে সেই হিচাপমতে তেওঁলোকে কি কনচিডাৰ কৰা হ'ব, সেই হিচাপমতে তেওঁলোকে নেক্সট যিবিলাক এলটমেণ্ট আহিব সেইটোতে তেওঁলোকৰ হৈ যাব যদি চেঞ্জ নকৰে, বা চেঞ্জ যদি কৰিব নিবিচাৰে তথাপি একো প্ৰব্লেম নাই, তেওঁলোকে আগতে যি প্ৰিফাৰেঞ্চ আছিলে সেইটোৰ ওপৰত তেওঁলোকে ছিট এলটমেণ্ট আহিব। আৰু নেক্সট তিনি নম্বৰ যিটো দিয়া আছে যে ইফ এ কেণ্ডিডেট ৰিভাইজ ইজ হাৰ প্ৰিফাৰেঞ্চ এণ্ড ইজ এলটেড এ ছিট ইন ডিফাৰেণ্ট কলেজ, ইয়াতে দিয়া আছে যে ইয়াতে যদি কোনোবা ছাত্ৰ ছাত্ৰীসকলে ৰিভাইজ কৰে আৰু ছিট এলটমেণ্ট পাই যায় নতুন
আর যেটি প্রিফারেন্স দেবে এটা যদি সিট পাই যার একসেপ্ট করে নিউলি যেটু কলেজ বা ইনস্টিটিউট আহিব সেইটো যদি করে তেনহলে কি হব আগর যেবিলাক প্রিফারেন্স আছে সেইবিলাক কি ডিলিট হয়ে যাব সেইটোবিলাক তে ক্যানসেল হয়ে যাব। এনেকুৱা কিন্তু লিখা আছে তিনিটা এটা পয়েন্ট লিখা আছে, তোমালোকে ভালদরে চাই চিন্তি ভালকৈ বুঝি লবা। তো নেক্সট আমি ইয়াতে চাম যে কেনেকৈ আমি ব্রাঞ্চ বা কলেজবিলাক আমি চেঞ্জ করিম। ভালকৈ তোমালোকে পাবা যে এনেকুৱা কিন্তু লিখা আহিব যে প্রসিড টু মডিফিকেশন, তোমালোকে তলত তোমালোকে দেখিবলৈ পাবা। ইয়াতে তোমালোকে জাস্ট ক্লিক করবা, তোমাকে কি করব লাগিব ইনস্টিটিউটবর তোমালোকে ইয়ারপা সিলেক্ট করে দিব লাগিব। এনেকৈ তোমালোকে সিলেক্ট করে দিবা, ইয়ার পিছত তোমালোকে ব্রাঞ্চবর এনেকৈ কিন্তু তোমালোকে সিলেক্ট করে যাবা। সিলেক্ট করে দিয়ার পিছত তোমালোকে এনে কিন্তু গোটেইখিনি তোমালোকে যি যি সিলেক্ট করব লাগে সেনেকৈ দেখা যাব। মই নেক্সট ভিডিওত নিশ্চয় তোমালোকক মই সেই বিষয়ে জনাম যে কেনেকৈ তোমালোকে এইবিলাক তোমালোকে চেঞ্জ করব বা তোমালোকে আকৌ নতুন কৰি দিবা, সেইখিনি তোমালোকে নিশ্চয় মই পিছত তোমালোকক জনাম। তো এতিয়া তোমালোকে নিশ্চয় বুজিব পাৰিছা যে কেনেকৈ কি কৰিব লাগিব। তো মই নেক্সট ভিডিও তোমালোকক জনাম, আর যদি তোমালোকে নিজে যদি করব নোৱাৰা তেনেহলে কমেন্ট করব বা যোগাযোগ করব পৰা মই নিশ্চয় তোমালোকক কৰি দিম। আর বহুত অহা নাই, কিয় অহা নাই সেইবিলাকৰ নেক্সট তোমালোকক ভিডিও আহিব, তোমালোকে কৰিব পাৰিবা নে নোৱাৰিবা সেই বিষয়ে মই নিশ্চয় তোমালোকক অৱগত কৰোৱাম।